ছাব্বিছ জুলাই শাওণ শিৱৰাত্রি বনি আছে সর্বশ্রেষ্ঠ যুগ। ইয়াতে জ্বলাই দিয়ক এঘারোটা চাকি, লগতে নটা রাশি সকলৰ হব পুত্রধন প্রাপ্তি। নমস্কার বন্ধু বান্ধবী সকল, আপনার মোর চ্যানেল অসমিয়াত ঘরুয়া দিহা বা চন্দ্রকলালৈ স্বাগতম জানালো। বন্ধু বান্ধবী সকল, আজির এই ভিডিওটিত আমি জানিম ছাব্বিশ জুলাই যেটো শাওণৰ শিৱৰাত্রি, সেই রাত্রির দিনা কোনটো ৰাশিসকলৰ পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে, লগতে ধন প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে, আৰু ক'ত সেই এঘাৰটা চাকি জ্বলাব লাগে যাতে ভক্তসকলৰ মনোকামনা পূৰ্ণ হয়, তাৰে বিষয়ে মই আপোনালোকক ক'ম। ঠিক আছে, বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে আৰু তাৰপিছত তেওঁৰ যিটো ৰাশি, সেই ৰাশিৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, লগতে তেওঁৰ হাজবেণ্ডৰ ৰাশিৰ ওপৰতো বিশেষ প্ৰভাৱ পৰে। আৰু বন্ধু বান্ধৱীসকল, ছাব্বিছ জুলাইৰ দিনা যিটো শাওণ মাহৰ যিটো দ্বিতীয় সোমবাৰ, সেই সোমবাৰ দিনা শিৱৰাত্রিৰ এটা যুগ বনি আছে, সেই যুগটো হ'ল সর্বশ্রেষ্ঠ যুগ। আৰু সেই মানে শিৱলিংগত ভক্তসকলে এঘাৰটা সেই যিটো চাকি, সেই চাকি জ্বলাব লাগে, লগতে শিৱ ভগৱানক এঘাৰটা বেলপত্ৰ অৰ্পণ কৰিব লাগে, লগতে 108 বাৰ ওম নমঃ শিৱায় যিটো জাপ কৰিব লাগে। আৰু এনেকুৱা যদি কৰে তেন্তে ভক্তসকলৰ যিটো মনৰ কামনা, সেই কামনাবোৰ পূৰ্ণ হ'ব, লগতে পুত্ৰধন প্ৰাপ্তি হ'ব। আহক এতিয়া আমি জানো সেই নটা ৰাশিসকলৰ বিষয়ে যিসকলৰ ছাব্বিছ জুলাই পুত্ৰধন প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে। প্ৰথম ৰাশিটো হ'ল মেঘ ৰাশি। মেঘ ৰাশিৰ ছাব্বিছ জুলাইৰ যিটো পুত্ৰধন প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে, দ্বিতীয়তে বিষ ৰাশি, তৃতীয়তে মিথুন ৰাশি, চতুৰ্থতে কৰ্কট ৰাশি, পঞ্চমতে সিংহ ৰাশি, ষষ্ঠতে তুলা ৰাশি, সপ্তমতে ধনু ৰাশি, অষ্টমতে কুম্ভ ৰাশি আৰু নৱমতে মীন ৰাশি। এই ৰাশিসকলৰ পুত্ৰধন প্ৰাপ্তিৰ প্ৰবল যুগ বনি আছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ভিডিঅ'টি বা জানকাৰী কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। ধন্যবাদ।